কিমান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে খবৰ নিশ্চয়কৈ ধুনীয়া মোৰতো খবৰ এজ অলৱেজ ধুনীয়া হৈ আছে আৰু ভাবিছোঁ মই আজি আপোনালোকক মোৰ মৰমৰ ডিপাৰ্টমেণ্টৰ এটা টুৰ দিওঁ যিহেতু দুবছৰকৈ এই ডিপাৰ্টমেণ্টতে পঢ়িলোঁ ক'ত পঢ়িলোঁ কি কি আছে আমাৰ ডিপাৰ্টমেণ্টত গোটেইখিনি দেখুৱাম বুলি ভাবিছোঁ আৰু ডিপাৰ্টমেণ্টটো আছে আমাৰ হিউমেনিটিজ এণ্ড ছ'চিয়েল ছায়েন্স কমপ্লেক্সত এইটোত বহুতকেইটা ডিপাৰ্টমেণ্ট আছে হিউমেনিটিজৰ আৰু তাৰোপৰি কমাৰ্চ ডিপাৰ্টমেণ্টো আছে বেলেগ এখন স্কুলৰ স্কুল অফ মেনেজমেণ্ট হয় কমাৰ্চ ডিপাৰ্টমেণ্ট সেইটো আছে তাৰ লগত আৰু বেলেগ বেলেগ ইংলিছ হিন্দী কালচাৰেল ষ্টাডিজ ছ'চিয়লজি ছ'চিয়েল ৱৰ্ক এইবিলাক আছে আৰু তাৰ লগত আছে আমাৰ মোৰ নামৰ এডুকেশ্যন ডিপাৰ্টমেণ্টটো লেফ্টত গ'লে পাব আমাৰ ডিপাৰ্টমেণ্ট মৰমৰ ডিপাৰ্টমেণ্টত মৰমৰ মানুহবিলাক ওলাই আছে বা কিবা নেকি এইখন আমাৰ ৱাল মেগাজিন ফাৰ্ষ্ট ছেমৰ ক্লাছ হয় তাৰপিছত ছেকেণ্ড ছেমৰ ক্লাছ কৰা ক্লাছৰুম নম্বৰ ওৱান এইখিনিত চুমি নামাহিব আৰু এইপিনে আছে আমাৰ বহুত ডাঙৰ এটা হল হয় বৰ্তমান নাযাওঁ বৰ্তমান ৰেডিঅ' ক্লাছ চলি আছে আৰু গ্ৰাউণ্ড ফ্ল'ৰত বৰ্তমান আমাৰ এইখিনি আছে আৰু এটা বস্তু দেখুৱাই আছোঁ গ্ৰাউণ্ড ফ্ল'ৰত থকা এইটো মনত আছিলে মই ফাৰ্ষ্ট ভিডিঅ' কৰি কিনে কিয় আছে বৰ্তমানলৈকে আৰু এইখিনি আছিলে গ্ৰাউণ্ড ফ্ল'ৰ এতিয়া গৈ আছোঁ ফাৰ্ষ্ট ফ্ল'ৰলৈকে ফাৰ্ষ্ট ফ্ল'ৰ কি কি আছে দেখুৱাই আছোঁ আপোনালোকক আৰু অহা যোৱা বাটাচ এইবিলাক পেইণ্টিং লগাই থোৱা আছে সৰি ফ'ৰ্থ চেম থাৰ্ড চেম ফ'ৰ্থ চেম কিন্তু বহুত জোৰত দিব নোৱাৰি যিহেতু প্ৰফেচাৰৰ কেবিনৰ লগতে আছে আৰু একদম সুন্দৰ নাজাৰা এটা আছে আৰু ফাৰ্ষ্ট ফ্ল'ৰটো ইমানেই আছিলে এতিয়া গৈ আছোঁ ছেকেণ্ড ফ্ল'ৰলৈকে লিফ্টতো যাব পাৰি লিফ্টো আছে সেইপিনে মানে নেদেখোঁ আৰু আগতে আই চি টি ক্লাছ হৈছিলে ইয়াতে অমৰনাথ ছাৰে আমাক শিকাইছিলে তাৰপাছত
Next as our psychology to center. It is psychology level. I got the psychology practical room, second sem. It is one more second one. I was able to get then they do seminar halls. I was able to get my department to do my classroom. I was able to get a class. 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 I was able to